এটাতকৈ যদি পৃথিৱীত বেছি দুখ পাইছো মই দুখ পাইছো ইয়াত 5,320টা গাঁত খান্দিলে ডিব্ৰুগড় গোটেই বনাই যোৱা ৰাস্তাকেইটাত 5,320 আৰু মই আপোনালোকক এচুৰেঞ্চ দিছোঁ 5 মাহৰ ভিতৰত এই গোটেই গাঁতখিনি আৰু যিবিলাক আজি বিচি দাস ৰাস্তাটো গোটেইটো খান্দি দিলে কাইলৈ কৈছে আমলাপতি চাৰিআলিৰ পৰা এইটো গোটেইটো খান্দি দিম যিটো অমৃত আঁচনিৰ প্ৰাইম মিনিষ্টাৰ ফ্লেক্সিপ প্ৰগ্ৰেম হোৱাৰ কাৰণে এইটো আমি বন্ধ কৰিব পৰা নাই কামটো চলি আছে তাৰ কাৰণে আমি অল্টাৰনেটিভ ব্যৱস্থা কৰি আছো মই এইকাৰণে মাজত সোমাই এই কথাখিনি আপোনালোকক কৈছোঁ যে 5 মাহৰ ভিতৰত আপোনাক এই যিখিনি বিপদ হৈছে আমাৰ বনোৱা ৰাস্তাখিনি গাঁত হৈছে গাঁতখিনি মৰাৰ ব্যৱস্থা মই কৰি দিম এই কথাটোকে আপোনালোকৰ জৰিয়তে ডিব্ৰুগড়বাসী ৰাইজক জনালোঁ নমস্কাৰ নহয় এইটো চাওক এই জে জে এমৰ যিটো আঁচনি সেইটো আঁচনি অনুসৰি এওঁলোকে কাম কৰিছে য'তে ত'তে ৰাস্তাত গাঁত খান্দিছে কিবা পাইপ পুতিছে কিবা কৰিছে চৰকাৰী কাম হয় আমাৰ ক'বলগীয়া একো নাই কিন্তু এইবিলাক গাঁত খান্দি আকৌ আগৰ দৰে যদি কৰি নাযায় এনেকৈ যদি য'ত ত'ত খবলা খবলি হৈ থাকে মানুহৰতো বিৰাট অসুবিধা হয় এতিয়া মোৰ দোকানৰ সন্মুখতে এনেকৈ গাঁত খান্দি গ'ল এডোখৰ গোটেই ৰঙা মাটি পেলাই হেৰি কৰি গ'ল এতিয়া মানে বাইক মটৰচাইকেল গাড়ী একোৱে যাব নোৱাৰে এনি টাইম মানে বৰষুণ দিলে বোকা হৈ যায় আৰু শুকানতো সেই সেনেকুৱাই মানে যদি মন নকৰে তাৰমানে মানুহে হামখুৰি খাই পৰিব মোৰ হাত ভাঙিব নহ'লে কিবা এটা হ'বই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।